হ্যালো, গুড মর্নিং, স্বাগত জানাইছো মোর ইউটিউব চ্যানেললে। আজি এটা অন্য একটা ভিডিওলৈ আহিছো। আজি মই দেখাব খুজিছো গুৱাহাটী ওজন বজাৰ ৰাতিপুৱা কি হয়, কেনেকুৱা ধৰণৰ পৰিস্থিতি আৰু কি কি আছে ওজন বজাৰ কাষত, গোটেইখিনি মই দেখুৱাব চেষ্টা কৰিম। গতিকে বেছি কথা নকওঁ, ভিডিওটো আপোনালোকে চাই থাকক। মই বতৰটো খুব ডাৱৰীয়া হৈ আছে আৰু ইমান ধুনীয়া নেচাৰ, বঢ়িয়া ভাল লাগিছে। মানে আহি এইখিনি হ'ল জাহাজ ঘাট হওক, আৰু আমি অলপ ইয়াতে ওজন বজাৰৰ কাষতে কি কি আছে গোটেইবোৰ দেখুৱাব চেষ্টা কৰিম। আৰু লগতে এতিয়া অলপ পিছত লৈ যাম আপোনালোকক এই মাছঘাটলৈ। মাছঘাট আৰু মাছৰ বজাৰ হয় তাৰকা গৃহ, গোটেইবোৰ ওজন বজাৰত যি যি আছে গোটেইখিনি দেখাম। এইটো ৰোপৱে হয়, ফকাছ আহিছে চাগে, এইটো ৰোপৱে হয়, ৰোপৱেৰ পৰা এনেকৈ কৰি গৈছে উত্তৰ গুৱাহাটীলৈ। আৰু এইখন এইখন হ'ল আপোনাৰ উমানন্দ, উমানন্দ মাছ ভাগটো হয়। এয়া বৰ্তমান আমি এতিয়া মাছ বজাৰ আহি পালোঁ, ওজন বজাৰ মাছ বজাৰ। মাছ বজাৰ ৰাতিপুৱা কেনেকুৱা কি কি হয় গোটেই দেখুৱাই আছোঁ। ইয়াতে আপুনি হ'লচেল ৰেটতো পোৱা যাব মাছ, গতিকে দেখুৱাই আছে ইয়াতে মাছ কেনেকুৱা কেনেকুৱা মাছ পোৱা যায়, কি দামত পোৱা যায়। এয়া আপোনালোকে এতিয়া ওজন বজাৰৰ মাছ বজাৰটো দেখুৱালোঁ, আৰু এতিয়া গতিকে মোৰ লগত বলক আমি ওজন বজাৰৰ যিটো তাৰকা গৃহ আছে সেই তাৰকা গৃহটো দেখুৱাব চেষ্টা কৰিম। তাৰকা গৃহত বৰ্তমান এতিয়াও সোমাব দিয়া হোৱা নাই ক'ভিডৰ কাৰণে, যিখিনি পাৰোঁ বাহিৰৰ পৰা দেখুৱাব চেষ্টা কৰিম। বলক তাৰকা গৃহ যাওঁ। এয়া চাওক, আমি বৰ্তমান তাৰকা গৃহ আহি পালোঁ, গুৱাহাটী যিটো ওজন বজাৰত আছে তাৰকা গৃহ, এইটো তাৰকা গৃহত আহি পাইছোঁ। এইটোৱে ইয়াৰে কাষতে আপোনাৰ লাগি আছে গণেশ মন্দিৰ, গণেশ মন্দিৰটো মই দেখুৱাব চেষ্টা কৰিম। তাৰকা গৃহৰ কাষতে লাগি আছে গণেশ মন্দিৰ, গণেশ মন্দিৰটো মই দেখুৱাব চেষ্টা কৰিছোঁ। এইটো গণেশ মন্দিৰ হয়, এইটো গণেশ মন্দিৰ। এইটো আপোনালোকে সেৱা কৰি ল'ব পাৰে, ইয়াতে সকলোৰে যেন ভাল হওক, মংগল হওক, তাৰে কামনা কৰিলোঁ। মেলন ট্ৰেমৰ পৰা আহি আমি এতিয়া বিবেকানন্দ কেন্দ্ৰটো দেখাব চেষ্টা কৰিছোঁ। এইটো হ'ল বিবেকা কেন্দ্ৰ, আপোনাৰ ইয়াতে য়োগা চেণ্টাৰ কৰা হয়, আমি ৰাতিপুৱা ইয়াতে য়োগাও কৰোঁ। বলক এতিয়া বিবেকানন্দ দেখালোঁ, তাৰকা গৃহ দেখালোঁ, আৰু আপোনাৰ মাছ বজাৰখন দেখালোঁ ওজন বজাৰত। আৰু আটাইতকৈ গুৱাহাটী ফেমাচ জেগা বেলি ভিউ বুলি কয়, বেলি ভিউ ওজন বজাৰতে আছে। গতিকে এতিয়া মই দেখুৱাব গৈ আছোঁ আপোনালোকক বেলি ভিউ। প্ৰায় সংখ্যক বেলি ভিউ জানে, চিনি পায় আৰু প্ৰায় সংখ্যক দেখিছেও বেলি ভিউ। গতিকে মই দেখুৱাম কেনেকুৱা লাগে আৰু ৱেডাৰটো আজি আজি দেখুৱাব গ'লে আৰু ধুনীয়া লাগিব। গতিকে বলক মোৰ লগত আপোনালোকে
এতিয়া বর্তমান আমি এটা বেলিভিউ আহি পাইছো উত্তরপথার আপনার বিবেকানন্দরপা আমি এটা বেলিভিউ আহি পাইছো। বেলিভিউর রাতেপা দৃশ্যটা দেখাম, আজি তাতে বরষুণ দিছে, রাতেপার দৃশ্য আজি কোনো নাই ইয়াতে, গতি চাওক রাতেপার দৃশ্য বেলিভিউ। আজি একেবারে সিম্পল ব্লগ দিলো, ওজন বজার কত কি কি আছে, রাতেপা সময় কেনেকুৱা কি কি হয় বজার এনেকে করে দেখাব চেষ্টা করলো। আর ব্লগটো জানো বহুতে সিম্পল হয়েছে, গতি আপনাদের আর ভাল ভাল অন্য ভিডিও লৈ আনিম, সেইবোৰ চাবলৈ আপনাদের মোর চ্যানেলটো সাবস্ক্রাইব করে দিব, মাই লাইফ এন্ড ট্রাভেল জিন্দগি কমেন্ট করে দিব, শেয়ার করে দিব আর লাইক করে দিব। গতি আজিলৈ বাই বাই।